ইতা যদি তই প্রেসিডেন্ট হ মই কি হম ও মই হেলা নাজনু হও নাজানলি কি হব ঠিক আছে এটা কাম করু সারে হারি পাই উঠি যাক দেখা পায় কি প্রেসিডেন্ট হব হব না বলা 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 নয় নামাই দিম বলা ও ও ও মাস্টার বাবা তুই নালগে দে কোথায় হরব না হব এ বড়ি হইল বটে কিবা করি যা বলি তুই হইল নিয়ে হব না হব মানে ও বলা কেতিয়া হইল কঠাল কইটা সত্তির এই যোগাখনের কেম্পক গেলি আমি মানুষ মাখা টানব লাগব যিমান মানুষ টানিম আমার কমিশন সিমান বাড়ব বলক নহলে দুইজন ওলাই যাও থানা পাও পাই মানহানি কেস এটা দি দিও এ আপুনি যাওক স্যার মই নিদিওঁ দিয়ক আপোনাৰ মানহানিহে হৈছে মোৰ মান সন্মান ধূলি চাট কৰি দিছে কিহে মাইকেল নে এইটো মাইকেল বুলি ধৰিব পাৰে আপুনি থানাক যায় তুমি বৰ আচৰিত মানুহ দেই মই থানাতহে মেডাম রাস্তাত মই মেডাম হলো বলিয়ে তুমি কানত ধরে থাকিব লাগে না কুনি কুনি কানত ধরছি হে মুখ দেখি কানত ধরা নাই ও এতু কানত ধরার কথা কইছি মানু আদার করব হে মই আপনাক দেখি কানত ধরা নাই তু এতু মই যোগাখন কইছু যোগাখন এনেকে কানত ধরি আর যোগাখন করে না মূর্খর এটা জাত থাকে দেই ও মেডাম আপনি মোক মূর্খ বলি কইছি অন দা ওয়ে এই যে দেখর ইমান টাকলা মানু মাখায় এঙ্কে যে নখে নখে ঘুঁয়ে থাকে এনকে নখে নখে ঘুঁহে থাকলি দি চুলি আহিব বুলি ভাবে সেগলাখান কি সব মূর্খ মানুহ এ সেইবোৰ সেই আকুপাংচা চিকিৎসাৰ পদ্ধতিৰ ভিতৰতে পৰে আৰে সেইবোৰ স্বাস্থ্যসন্মত অহো সেগলাখান যদি আকুপাংচাৰ হয় আৰু এই এগলাখান এই যে কানত পিহি থাকাটো এই বস্তুটো হৈছে কান পাংচাৰ মানে কানত পিহি থাকলি শুনা হে কি যে পাল্লাত পৰিলো নহয় ইয়াতে লাগি থাকা লাগি থাকা পিহি থাকা মিকিল মিকিল কি কলা কাই জ্ঞান দিব আহিছিল বনে দি পঠাইছো কি মক্কেল সাংঘাতিক ঘটনা হৈছে মই তোকে বিচাৰি আহিছো মেডামক দেখিহে ভয় লাগি গেল ভয় কৰিব লাগা কি হলাই এই কথা সাংঘাতিক বস্তু এটা পাইছো কি মই কানৰ লতি পিহি পিহি আহি আছো চাওঁ যে সন্মুখত সন্মুখত এই এটো পৰি আছিল তাৰপিছত দেখো অলপমান দূৰত ইডালো পৰি আছিল কঠাল কব নোৱাৰা ভাগ দিব লাগিব জল চোন হে বান্দার কিয়ে এ কঠাল গোটা যোগাখনের কি হলাই আকো তখন খবর সবরে নাই পড়ি আছে বলে আমি মিকে কিবা বলে টাকা পাওয়া যোগাখন সোনা পাওয়া যোগাখন একলা শিখেছি ও প্রমাণ পাইছি বলে কি প্রমাণ নাই ও এখন তো করার পিছত পেহি বলে রাস্তা পয়সা পাইছি হে কাবার পড়ি যে টাকা পাইছি এনতন রে কি পয়সা পড়ার কথা কইছে ডাকারা হ্যাঁ কিবা বলে টাকা পাওয়া যোগাখন উলছি হ্যাঁ ও চ্যানেল বেহি বলে টাকা পালা মানুষবর যে কি হব নহয় আসলতে মানুষবর সাজ পোশাকেরহে আধুনিক হল মন মগজু কিন্তু একদম এলান্ধুরে ভরা চিন্তাধারা একদম তলত হরমায়া আচ্ছা হরমায়া মান সন্মান মানুষের আসল বস্তু এটা তুমি মোক এটা হেল্প করব লাগিব কোকসন স্যার কি হেল্প করব লাগে কি হেল্প মানে মই তোমার থানাত এটা মানহানি কেস তরিম কোনে মানহানি করিলে আপনা এই কেরাপা পেটুয়াই হা তান ইমান হাহ হাহক নহয় হে দুঃখাহক সাবা দে হরমায়া মোৰ শিক্ষাগত অৰ্হতা সুধিবলৈ বা জানিবলৈ সি কোন সি কোন মোৰ শিক্ষাগত অৰ্হতা চাইয়েতো মোৰ ডিপাৰ্টমেণ্টে চাকৰি দিছে গতিকে সি মোৰ শিক্ষাগত অৰ্হতা জানিবলৈ সি কোন ওলাইছে টেবুল চেবুল ভাঙি পেলাব হে ছাৰ চৰি ছাৰ বহি লওকচোন বাৰু কওকচোন ছাৰ আচ্ছা হৰমায়া মই তোমাৰ ইয়াত গোচৰটো তৰিলে মই কিমানমান টকা দাবী কৰিব পাৰিম সেইটো আপোনাৰ মান সন্মানৰ ওপৰত নিৰ্ভৰ কৰিব ছাৰ মোৰ বা এতিয়া মান সন্মান কিমান টকাৰ হ'ব আচ্ছা হৰমায়া
এই বস্তুটো জুখিবলৈ কিবা স্কেল স্কেল আছে নেকি? অ' সেইবোৰ জোখমা কৰিবলৈতো নিৰ্দিষ্ট একো স্কেল নাই, কিন্তু মানুহজনৰ সামাজিক মৰ্যাদা, চৰকাৰী পদবী সেইবোৰৰ ওপৰত নিৰ্ভৰ কৰিব। চে দিগদাৰিতে পেলাই দিলা নহয়। আচ্ছা এটা কাম কৰা, তুমি কেছটো ৰেজিষ্টাৰ কৰা। কিমান টকাৰ মান সন্মান আছে সেইটো মই ভাবি চিন্তি খাটাং কৰিম, তাৰপিছত তুমি এমাউণ্টটো ভৰাই দিবা। হ'ব ছাৰ, দেখাৰা কেছটো ৰেজিষ্টাৰ কৰা। ছাৰ কওকচোন। সন্ধিয়া সময়, মই কিতাপ এখন লৈ বিচনাতে পৰি পঢ়ি আছোঁ। কোন সময়ত টোপনি গ'ল মই ক'ব নোৱাৰোঁ। তাৰপিছত সাৰ পালোঁ আৰু সাৰ পাই দেখা পাওঁ যে তহঁতে যেনেকে খেদি আহিছা মোক, মোক মাৰিবি হেনে পাইছো। নামিলো দিয়ক, আপোনাক সেৱা কৰিব আহিছো। অ' মোৰ বিশ্বাস হোৱা নাই, মোৰ বিশ্বাস হোৱা নাই, তহঁতে মোক মাৰিবি হেন পাইছো। মানে পনাই দাচোন, কিন্তু পাম যি হাতু খাটা, মই তোমাক আৰু চাৰিটামান চুমা খাওঁ ৰবা। কিছু জমা ৰাখ, কিছু জমা ৰাখ, মোৰ তাতে খাই শেষ কৰবি না, অ নিজৰ তোৰ তাতে খাব নালাগিব। অ কি আজিয়ে জাবাদ দিয়ে ভাত ৰান দিম, খৰিৰয়ে মৰাৰ হাকান না, থহে থাকো থহে ধহে কুৱেলি মুৱেলি হৈ যাক, তথাপিও খৰি চোৱাত নাই। হে বাবা, আজি আকলাই বৰিৰে দুখ নাইয়ে, আজিৰ দুখৰ আধা ভাগ ময়ো ল'ব লাগিব। মনে মনে থাকিবি না তহঁতে এতিয়া। হে বাবা, আমাৰ এনে ভুলতে ক গেলে, বোলো একলাই থকা চলি কি বা ভাতাঞ্জা ৰান্ধি খাই, সেই কোন তাৰে কলফুলৰ ভাজি অলপ লৈ যাবা কৈছিলো, এতিয়া কথা কথাই লাগি খৰিৰ কথা ক গেল দেচোন। এ শুন, তহঁতে খৰি খৰিকে কেনা বাই, এ মোক পুৰা খৰি কেতিয়া আনিব লাগিব, বুজিছা নে নাই? ইমান ধুনীয়াকে সেই চেকত চহী কৰা সেই চাকৰিটো পাইছিলো মাত্ৰ, যোৱা ৰাতি মই ইমান ধুনীয়াকে এই কলমেদি একদম ইংৰাজীত চহীটো খাটাকে এনেকে লিখা পাৰাকে প্ৰেক্টিছ কৰিম বুলি ভাবিছিলো, গেল না বুঢ়া বুঢ়ী ঠেপাত, অ বুঢ়া মুৰিল চেপাত। অ তই নমৰাৰ চেপাত পৰি, আজিকালি ধৰ্মত থকা মাখাই চেপাত পৰি নমৰে, অ দুৰ্যোধনৰ জয় হয় আৰু অৰ্জুনে এই মানহানি কেছত জেলত যাবে। এ কেৰপা, এই পুৱাই পুৱাই মাথাটো গৰম নকৰিবি দে, কবাৰ খং কবাৰ তুলিম কিন্তু গম পাবি। আকৌ তুলবা নোৱাৰা, ঐ তোৰ লগত মোৰ কথা আছে। অ' খুৰী ভয় নাপু, মোৰ অলপ চিক্ৰেট কথা আছে। হে বাবা, বিৰি খ চিক্ৰেট খ যি খ খাবি, সেই পানী টপা নাখাবি দে, সেইগিলাক তাই মস্ত বঢ়িয়া বস্তু। তুমি অকবাৰ কিবা কথা ভুগি থাক হা। এ ৰ ৰ ৰ, তই মাইকী এনেকৈ খং কৰিছা, তোৰ কিবা খং মোৰ ওপৰত আছে মোক কবি, মাইকীকে কথা নকবি তই। অ বাবা, আৰে ভৰি ধৰি ক্ষমা কৰছো। এ নালগে দে বাবা, তই মোৰ পেটৰ চলিৰ দৰে। ইতা এটা কথাখিনি ক'ব নোৱাৰি, আহ যো মূৰাটো কিবা উঠলি আছে মোৰ। জয়শ্ৰী, অ জয়শ্ৰী, জয়শ্ৰী কি হ'ল হে, একেবাৰে বাহিৰৰ পৰা চিঞৰি আহিছে যে। বৰলা আহিছে নেকি? ককাইদেউ আকৌ এইখিনি সময়ত আমাৰ ঘৰলৈ কিয় আহিব কওকচোন? নহয় মানে সি আজি স্কুললৈও যোৱা নাহে, আৰু বাহিৰত কাৰোবাক কাৰোবাক কৈছে হেনো সি এই স্কুল আৰু গাঁও এৰি গুচি যাব। হেৰি, তেওঁ জানো আপোনাৰ আত্মীয় মানুহ নহয়? এই অকল মোৰে নহয় নহয়, সি গোটেই গাঁওখনৰে আত্মীয় হে। সেইটো বুজিছোঁ ৰ'ব, আপোনালোক দুইজন একে ঠাইৰে মানুহ আৰু একেলগে আহি ইয়াত কাম কৰি আছে, কিবা যদি অসুবিধা হৈছে আপোনাক ক'লেওতো হয়। তাকেইতো হে, যোৱা কালিলৈকে দেখোন চব ঠিকেই আছিল, কিন্তু কথাবোৰ শুনি যেতিয়া মই তাৰ ঘৰলৈ গ'লোঁ, তাৰ ৰুমৰ দৰ্জা বন্ধ, ফোন কৰিছোঁ চুইচ অফ। কি কয়, হেৰি ক'ত যাব পাৰে বাৰু? এটা কথা, কালি কিন্তু সখীয়নীটো ঘৰলৈ আহিছিল, আপুনি এবাৰ সখীয়নীক সুধি আহক গৈছোন, মোৰ কিবা মোৰ চুৰে বেয়া লাগিল, চাওকচোন। একো নহয় ৰ'বা, চব ঠিক হৈ যাব, মই বাৰু খবৰ এটা লৈ আহোঁ। ওৰা, সি কিন্তু যোৱাকালি ৰাতি অস্বাভাৱিক ব্যৱহাৰ কৰিছিল হেই। বাৰু ৰ'বাচোন, মই আহি আছোঁ। অ খুৰীদেউ, মন মাৰি বহি আছে যে। মন বলা বস্তু এটা আছে না বাবা, আছে কোন তাৰে মাৰি আছো দে, আমি বা কাক কি জিয়ে দিব পাৰিম বাচ্চা, ঘৰখনৰে বজা হৈছো। তেনেকেনো কিয় কয়,
কেঁচুৱা আৰু বুঢ়া মানুহ হৈছে ঘৰখনৰ শুৱনি। নাথাকা বুঢ়াই তাৰ অভাৱ বৰকৈ অনুভৱ কৰে। আৰু থাকা গেলাই পস্তে মৰে, আমি পস্তি নাচো বাচ্চা। কিয়নো ক'লে তেনেকে? হে বাবা, কালি মাষ্টৰ বাবা আহিছিল আমাৰ ঘৰত, এ তাকে লৈ কিবা অলপ লাগছি। আমাৰ বাবা আৰু বৰি খুটুং খাটাংকে লাগি থাকে না, কি কবি আৰ, ময়ে কিবা যত্ন গলো দে। তাকে বৰলা দেখোন কিবা কথা নাৰাজ হৈ আছে, কওকচোন বৰলাই কি হৈছিল? অ বাবা, মই সেগলা কথা কবা নোৰোৱে, সেগলা তিৰি মৰ দুৰ্গাই যা, তই আমাৰ বৰি খুদ, মই মাতি দেউ ৰ। অ বৰি বৰি অ, এ তোক বুধে মাতছে, আহ চা। তোৰতো প্ৰেচিডেণ্টৰ চাকৰিটো হলেই হনায়ে। অ ছাৰৰ লগত দেখোন আকৌ কথা পাতাই নহ'ল, তই যোৰ পিছে পিছে দেখোন মই গুচি আহিলোঁ। হলিও এতিয়া চাকৰিটোত এক ফুল ডোমালি হৈ থকা নাই, মই গুচি আহিছোঁ এতিয়া, তোৰে হ'ল চাকৰিত আকৌ আগ ফুল ডোমালি নাইয়ে, এইগিলাখান চব গুলি মাৰ বুজছে না। ও এতিয়া মোৰ ঘৰতহে আগ ফুল ডোমালি আনিছি, বেড়াৰ খাতিকেইটা চুৰ কৰি আনি গোটেই ঘলমলৈ লগাই দিছোঁ জানানা, সেইকেইটা পুৰি ফেলিলোঁ লেঠাই মৰি লৈ। কিন্তু এই প্ৰেচিডেণ্ট ধৰা হাত ভাল মানুহ হ'বা গেলো না, এতিয়া মোৰ শালখাত য'ত ভাঙি পেলে তোৰ য'ত তই ভাঙি থাকবি, শেষত যাই এতিয়া মোৰ তাতেও পেদাগাঠিটো লাগছি। অ তোৰ আৰু কিহত য'ত লাগিল? এই হেডমাষ্টৰৰ মান সন্মানৰ কিমান দামে? পাগলা হৈছা নে কি, মদ খাইছা না ভাং খাইছা, কিয়ৰ হেডমাষ্টৰত মান সন্মানৰ দাম থাকে? যিমানে নহওক আধা কিন্তু তই দিব লাগিব। পাগলা হলি না কি তই? অ হেডমাষ্টৰে যাই মানহানি কেছ দিছি কি কথে কথা গেলা, বৈয়াক লগি গেছি বোলে যাওঁ মণ্ডলনি। মই উচুতীয়া মাষ্টৰ এনে বুলি ভাবা নাছিলো হাবাই, তাকে তহে মানুহগেলাক বিশ্বাস কৰাই টান হৈছে আজিকালি, ফলা হাততেতো তেওঁ আছিল। আই হেৰে দোয়ে দোকে কুৰ্মা বুলি মাতছিল হে, কুৰ্মা বুলি মাতাৰ পিছত সম্পৰ্কটো কি হ'ল? ফাইক বইনে আইলা পুচু শুনি গতে গা বিজ বিজে আহে। হে ৰবা, মণ্ডলৰ মাতটো অলপ ওলছি না, হাও অলব ৰবা, কালিক লগি অফিচ আছে না, কালি অলবা লাগে। ও পাছে সুদ ধরাত নপ্রাক লগি তেখেতর মাত অল কথা নাছিল। এ মাত অলবা দিয়া, সুদ ধরা নপরে যা। হাওরবা কি, আমি দুটাই কি অকরাত দরে কথা পাতি আছো হে, হে মন্ডলর মাতটু কিবা নতুন কইনা নাকি? ভাই হইরা কাইলি অল কথা নাছিল, আইলা পশু কর কথা কোক যায়, এনে মানে নকই বলে তিনি মানুর মেল কলর ভেল ও পানি আই অতি ভাই গেল। বা আহি দেখাবা দুই গরাকি উটি ভাই আছে, তার মানে খবর ভাল, এই দুষ্টি ভালে আছে না? পাবুজক ভাল, আমার আর কোনবা দিনা ভাল হব, মান সম্মান তো গেলে হ মুখর মাতো গেল, বহি আছে ভিতর থম থম মদন গোপাল হই। এহ মন্দরনি ময়তে আহু দে, এ জাল জাৰাখিনি দি অলপ মণ্ডলৰ গলটো পিহি দিবা, মণ্ডলৰ মাতটো নল দেখি মোৰে আফিৰ বৈয়া লাগি আছে দে, আহোঁ দে। অ মাছ হাও এৰি দে দে, ভৰিখন অলপ বাচি দে, তুমি বহা দে। অ যোৱা এইটো সনাই হ'ব, সনাই হ'ব খাটা, কেনকে জিলকি আছে চাওচোন। হে যদি সঁচাই শুনা হয় কৰবি কি আই, মানুহ মাছদাৰ কৰবি আই, কি কি কৰবি, হেই চেনে আৰু লকেটে মিলি পাঁচতলামান হ'ব আই। পাঁচতলা? পাঁচতলা নহ'ব, চাৰে চাৰিতলামান হ'ব দে, চাৰে চাৰিতলাকে ধৰিলোঁ দে, চাৰে চাৰিতলাকে হ'লি চল্লিছ হাজাৰ টকা, চল্লিছ হাজাৰকে চাৰে চাৰিতলা হ'লি কিমান হ'ব আই দালি? পোন্ধৰ হ'লেও কিবা হ'ব আৰু, পোন্ধৰকে ধৰিলোঁ, অ পোন্ধৰকে হ'লি এফালে ডেৰ লাখ টকা আৰু সেইফালে বিশ হাজাৰ টকা, ডেৰ লাখ বিশ হাজাৰ টকা। বেচপি ক'ত, কি ক'ত বেচপি আই, সোণেৰে তাতে নাগেৰাজ চক আমাৰ এই বৰুৱা মাৰ্কেট, সেইফালে দেখোন সোণেৰে দোকানে ভৰ্তি হৈ আছে, তাতে গ'লে ফেলে বেছি হ'ব হে। ও বুদ্ধদেৱ দা আছে, লুকে থং দে লুকে থং দে, ই এটা মস্ত গাধাই, ই আকৌ ধৰিবা কি ধৰিবা নোৱাৰে, ধৰিব পাৰিব, বিয়া কৰিছে না পুৰা ধৰিব পাৰিব। অ মাইকেল ডাঙৰে, আমাৰ বৰলাক দেখিছিল নেকি? বৰলা অন্দা ৱে, বৰলা মানে চুটিয়া মাষ্টাৰ, নাপে নাপে নাপে, মাষ্টাৰক এনকে উপনাম দি ইনচাল্ট কৰিবা নাপে বুজিছে? মই আকৌ বিজলুৱা মানুহক খুব বেয়া পাওঁ বুজিছেনে, বৰলা স্কুলতো নাই ঘৰতো নাই, ফোন নকৰে কিয়া? অ কৰিছিলোঁ, চুইচ অফ চুইচ অফ,
হেডমাস্টার আর এই সুতিয়া মাস্টার দো হইছি বুন্দিয়া বুজিয়া আপনি এই বুন্দিয়াক যাই খুদকগে মানে হেডসারক যাই খুদকগে ঠিকই ফোন এটাকে করো এতিয়া স্কুল ছুটি হবার সময় হইছে নহয় পাই যাব পারো মোর সুখ দুঃখর লগরি তুমিই আছিলা আজি মোর এই বিপদ এই বিপদর সময়ত তুমি মোক সাহস দিব পারিলাহেতেন মোর মান সন্মানের মূল্য কিমান তোমাতক আর ভালদরে কোনে জানিব কোয়াসন অ বুদে অ কোকসুন কোক কি কলে রুমত নাই অ অবশ্যই মই রাতিপুৱা দেখিছিল মন মারি বহি আছিল নাই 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 স্কুল অহা নাই ঠিক আছে মই খবর করিম আপুনি ওচৰে পাজৰে বিচাৰকচোন অৱশ্যে ডিষ্ট্ৰিক্ট অফিচলৈ যাম বুলি এবাৰ মোক কৈছিলে আচ্ছা অঁ ঠিক আছে দিয়ক কি হ'লহে এই চুতীয়া মাষ্টৰ আজি স্কুললৈ অহা নাই তাতে ৰুমতো নাই বোলে আছে দিয়ক কাৰোবাৰ ঘৰে চৰে গৈছে নেকি তাকে কিন্তু এটা কথা দেখো কিয়নি আমাৰ দোষটি কিন্তু এনেকৈ থকাটো ভাল হোৱা নাই ডাক্তৰৰ ওচৰলৈ নিব লাগিছিল নেকি ৰাতিক লগি যদি ভাল নাপয় কালিক লগি মই লৈ যামেই দিয়ক এৰা এইটো সময়ত দুষ্টিৰ মাতটো বৰ প্ৰয়োজন আছিল মোৰ জীৱনত এনেকুৱা এটা অংক হ'ল যিটো অংকৰ উত্তৰেই মই ভাবি পোৱা নাই কেনেকৈ উলিয়াম মই মূৰেই ধৰিব পৰা নাই মোৰ মান সন্মানৰ জোখটো মই নিজে কেনেকৈ উলিয়াম কিহে পানী খাব চিতা বহীটো কিছু দক লওক হা মই কেনেকৈ বুজি পামে এটা আপোনাক কি লাগে মোক ফুটা ক'লেহে বুজি পোৱা নাগে কাগজ কলম দিবলৈ কৈ আছো কি হ'ল এই কাগজ কলম নালাগে দুষ্টিৰ মাত ওলাই গ'ল যেতিয়া বঢ়িয়া মনত যে বৰলাৰ কিমান দুখ ভাই কিমান দুখ ভাই বিয়া পাতিবলৈ ছোৱালী শহুৰ শাহু খোল খালীৰ মৰম চেনেহ পাবলৈ বৰলাৰ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই বৰলা কাই আমাৰ বৰলা